ছাত্ৰ ছাত্ৰীসকল, আমি ইয়াৰ আগৰ পাঠত ভূপৃষ্ঠাৰ বিষয়ে আমি পঢ়িছোঁ, হয়নে নহয়? আমি কি পঢ়িছোঁ মনত আছেনে তোমালোকৰ? ধৰি লোৱা আমি কি পঢ়িছোঁ, এই ভূপৃষ্ঠাখনত আমাৰ যেনেকৈ এই ভূপৃষ্ঠা হ'ল, এই ওপৰৰ অংশখিনি মাটি বুলি ধৰি লৈছোঁ আৰু এই তলৰ অংশখিনি মাটিৰ তলৰ অংশখিনি বুলি ধৰি লৈছোঁ, হয়নে নহয়? এই ভূপৃষ্ঠাত যে পাহাৰ আছে, নদী আছে, হয়নে নহয়, খাল আছে, সেই খাল বিল এইবোৰ সময়ৰ লগত কি হয়, সলনি হৈ থাকে। এইটো আগতেও কৈছোঁ, হয়নে নহয়? যেনেকৈ হিমালয় পৰ্বত এদিনত হোৱা নাই, সময়ৰ লগত সলনি হৈ হৈ হৈছে, হয়নে নহয়? এই সলনিবোৰ যেনেকৈ ভূপৃষ্ঠাৰ ধৰি লোৱা, ইয়াত মই সিদিনা কালি কৈছিলোঁ যে তোমালোকৰ এই চানডুবি বিলখন আমাৰ কিহৰ কাৰণে হৈছে, ভূমিকম্পৰ ফলত হৈছে। তেনেকৈ সাল সলনিবোৰ হৈ থাকে। এই সাল সলনি হোৱাৰ মূলতঃ দুটা কাৰণৰ কথা কৈছিলোঁ, তোমালোকৰ মনত আছেনে? প্ৰথম কাৰণটো হ'ল বৈহিক কাৰক। বৈহিক মানে এই ভূপৃষ্ঠাৰ ওপৰত, এই ভূপৃষ্ঠাৰ ওপৰত যিবোৰ কাৰণবোৰ হয়, সেই তাক বৈহিক কাৰক। কি কি কাৰণ হ'ব পাৰে ভূপৃষ্ঠাৰ ওপৰত? সূৰ্যৰ তাপৰ কথা কৈছোঁ প্ৰথমটো, হয়নে নহয়? তাৰপিছত বৰষুণৰ কথা কৈছিলোঁ, হয়নে নহয়? তাৰপিছত কি কৈছোঁ, বৰষুণ হ'লে নদীৰ কাৰ্যৰ কথা কৈছোঁ, হয়নে নহয়? তাৰপিছত বতাহৰ কথা কৈছোঁ, হয়নে? তাৰপিছত হিমবাহৰ কথা কৈছোঁ। এইখিনি কিয় হয়? ভূপৃষ্ঠাৰ ওপৰত হয়, হয়নে নহয়? এই ভিতৰৰ পৰা, ভূপৃষ্ঠাৰ মাটিৰ তলৰ পৰা, মাটিৰ এই তলৰ অংশত কি হয়, অগ্নিয়গিৰি ওলাই যায়, হয়নে নহয়? এই অগ্নিয়গিৰি ওলোৱাৰ ফলত লাভাবোৰ ইয়াতে জমি ইয়াতেও ভূপৃষ্ঠাৰ ওপৰত কিছুমান সাল সলনি কৰে। তাৰপিছত কি হয়, ভূপৃষ্ঠাৰ তলত ভূমিকম্প আহে, ডাঙৰ ভূমিকম্প আহিলে জোকাৰি দিলে ওপৰৰখিনি কি হয়, ইয়াত ভূপৃষ্ঠাৰ বস্তুখিনিত আকৃতিত সাল সলনি হয়। এতিয়া তোমালোকে কি কি পালা, বৈহিক কাৰণ কি কি পালা বুলি কৈছোঁ? বৈহিক কাৰণত বৰষুণ বা নদীৰ কাৰ্য এইবোৰ পাইছোঁ, হয়নে নহয়? এতিয়া বৈহিক কাৰণ আৰু অভ্যন্তৰীণ কাৰণ, আমি এতিয়া বৈহিক কাৰণবোৰ পঢ়ি আছিলোঁ, হয়নে? মনত আছেনে তোমালোকৰ? বৈহিক কাৰণত আমি আজি কি পঢ়িম, নদীৰ কাৰ্য পঢ়িম, হয়নে নহয়? নদীৰ কাৰ্যই কেনেধৰণে স্থল আকৃতিৰ সৃষ্টি কৰে, নদীৰ কাৰ্যই কি কি স্থল আকৃতিৰ সৃষ্টি কৰে, এইবোৰ আমি এই পাঠটোত পঢ়িম। বৈহিক কাৰক হিচাপে ভূপৃষ্ঠাত নদীৰ ভূমিকা সুদূৰ প্ৰসাৰী, বহুত দিনৰ পৰা চলি অহা, আজি নহয় বহুত দিনৰ পৰা। পৃথিৱীত ক্ৰান্তীয় আৰু উপক্ৰান্তীয় অঞ্চলৰ বৃহৎ অংশ জুৰি নদ নদীয়ে যুগ যুগ ধৰি ক্ৰিয়া কৰি আছে। ক্ৰান্তীয় অঞ্চল কোনকেইটা হয় মনত আছেনে? এইটো ধৰি লোৱা আমাৰ ভূপৃষ্ঠা হৈ গ'ল, আমি আমাৰ পৃথিৱীখন গোল, হয়নে নহয়? এই অংশখিনি ক্ৰান্তীয় অঞ্চল হয়, হয়নে নহয়? মাজৰখিনি আৰু উপক্ৰান্তীয় অঞ্চল, এই অংশখিনি কি হয়, উপক্ৰান্তীয় অংশ অঞ্চল হয়, হয়নে নহয়? এইখিনিতো মেৰু হৈ গ'ল, এইখিনি মেৰু অঞ্চল হৈ গ'ল, হয়নে? মনত আছেনে তোমালোকৰ? তাৰপিছত বৃহৎ অংশ এই ক্ৰান্তীয় আৰু উপক্ৰান্তীয় অঞ্চলত কি হয়, নদ নদী বহুত আছে। ইয়াৰ ফলত মহাদেশ আৰু মহাসাগৰত নানা পৰিৱৰ্তন ঘটে। এই নদ নদীৰ ফলত মহাদেশ আৰু মহাসাগৰত নানান ধৰণৰ পৰিৱৰ্তন ঘটি থাকে, বুজি পাইছা? এতিয়া চোৱা, পৰ্বতৰ উচ্চাংশত জমা হৈ থকা বৰফ বা ভূগৰ্ভৰ পৰা ওলাই অহা নিজৰা আদি হ'ব পাৰে। কি কি কাৰণে? সাধাৰণতে নদীয়ে ইয়াৰ উপনদী, শাখা নদী আদিৰ সহায়ত একেলগে একোটা অৱবাহিকাৰ সৃষ্টি কৰে। অৱবাহিকা সাধাৰণতে নদ নদী, শাখা নদী আদিৰ সহায়ত একেলগে অৱবাহিকাৰ সৃষ্টি কৰে। অৱবাহিকা মানে কি জানানে? ধৰি লোৱা এইটো চোৱা, তোমালোকৰ ইয়াত মেপত দিয়া আছে, এইটো কি হয়, ব্ৰহ্মপুত্ৰ নদী, দেখিছানে? এই ব্ৰহ্মপুত্ৰ নদী হ'ল, এই লগতে উপনদী, শাখা উপনদী, তাৰপিছত এই শাখাবোৰ, এই গোটেইবোৰ মিলি পেলাই কি বুলি কোৱা হৈছে, অৱবাহিকা মানে বেচিন। এইখিনি এই মনত ৰাখিবলগীয়া কথা দেই, এইটো একদম গুৰুত্বপূৰ্ণ, মনত ৰাখিবা। অৱবাহিকা বুলি ক'লে তোমালোকে বুজি পাব লাগিব যে এই ব্ৰহ্মপুত্ৰ নদী হ'ল নদীৰ এই ওচৰে পাজৰে থকা অংশখিনি, এইখিনি কি হয়, এইখিনি হ'ল এই শাখা আৰু উপনদী, উপনদী আৰু শাখা গোটেই এইখিনি মিলি পেলাই কি হ'ব, অৱবাহিকা। এই অৱবাহিকা শব্দটো চোৱা, অৱবাহিকা বা বেচিন সৃষ্টি কৰে। অৱবাহিকা হৈছে একোটা এলেকা যাৰ পৰা নদীয়ে ইয়াৰ উপনদী নামনিলৈ কঢ়িয়াই আনে। এইটো চোৱা, ব্ৰহ্মপুত্ৰ এইখিনিৰ পৰা এনেকৈ ওলাই আহিছে, ইয়াতো দিয়া আছে চোৱা, ব্ৰহ্মপুত্ৰ ইয়াৰ পৰা, ইয়াৰ তিব্বতৰ পৰা এনেকৈ ওলাই গৈ এনেকৈ গৈ এনেকৈ এইখিনিলৈকে পাইছে, হয়নে নহয়? এইখিনি কি হয়, আৰু এইখিনিৰ লগতে ইয়াতে ব্ৰহ্মপুত্ৰৰ বহুত ধৰণৰ উপনদী আছে, শাখা আছে, গোটেইখিনি মিলি পেলাই কি হ'ব, অৱবাহিকা সৃষ্টি হ'ব,
বুজি পাইছা? নদ নদীৰ উৎস কি কি হয়? নদ নদীৰ পানী ক'ৰ পৰা আহে? ক'ৰ পৰা আহে? বৰষুণৰ পৰা আহে, হয়নে নহয়? আৰু ভূগৰ্ভৰ পৰা ওলাই আহে, নিজৰা আদিৰ পৰা নদ নদীৰ পানী আহে। সেয়ে নদী অৱবাহিকাৰ অন্তৰ্গত এলেকাটোৰ উপৰিভাগৰ পৰিৱৰ্তন প্ৰধানকৈ সংশ্লিষ্ট নদীৰ কাৰ্যৰ ওপৰত নিৰ্ভৰ কৰে। সেইকাৰণে কি হয়, নদীৰ অৱবাহিকা মানে নদীৰ এই শাখা উপনদী এইবোৰ ক'ত ক'ত ব্যাপক হৈ আছে, এইবোৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে? নদীৰ কাৰ্যৰ ওপৰত নিৰ্ভৰ কৰে। এইখিনিতে প্ৰশ্ন হয়, নদী এখনেনে নো কোনে ধৰণে অৱবাহিকাৰ ভূপৃষ্ঠাৰ পৰিৱৰ্তন সাধন কৰে? নদী এখনে কেনেধৰণৰ অৱবাহিকাৰ ভূপৃষ্ঠাৰ পৰিৱৰ্তন সাধন কৰে? এতিয়া আমি সেইখিনিয়ে পঢ়িম, হয়নে? কেনেধৰণে কৰে? নদীৰ কাৰ্যক সাধাৰণতে তিনিটা ভাগত ভগাব পাৰি। এইটো বহুত গুৰুত্বপূৰ্ণ, কি কি এই নদীৰ কাৰ্যক কি কি ভাগত ভগাব পাৰি, এই প্ৰশ্নটো গুৰুত্বপূৰ্ণ প্ৰশ্ন দেই। খনন বা ক্ষয় কাৰ্য, নদীয়ে কি কৰে? নদী যেতিয়া এটা নদী এনেকৈ বৈ গৈ থাকে, খনন কৰি সেই ঠাইখিনি কি কৰে, খনন কৰি গৈ থাকে নে নাই, সেই খনন বা ক্ষয় কাৰ্য। তাৰপিছত পৰিবহণ, নদীয়ে এঠাইৰ পৰা বস্তু এঠাইলৈ লৈ যায় নে নাই? ইয়াত যেনিবা কিবা এটা বস্তু আছে, শিল বালি, ইয়াৰ পৰা নদীয়ে খনন কৰি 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 এঠাইত নি জমা কৰে, হয়নে নহয়? এই জমা কৰা কি বুলি কয়, অৱক্ষেপণ বা জমাকৰণ কাৰ্য। তিনিটা কাৰ্য হ'লনে নহয়? প্ৰথমতে খনন কৰিলে, তাৰপিছত সেই পৰিবহণ কৰিলে লৈ গ'ল, তাৰপিছত অৱক্ষেপণ কৰিলে ক'ৰবাত নি জমা কৰি থ'লে। এই তিনিটা কাৰ্য মনত ৰাখিবা দেই, তোমালোকে একদম ইম্পৰ্টেণ্ট হয়, বহুত গুৰুত্বপূৰ্ণ হয়, এইটো মনত ৰাখিবা। প্ৰতিখন নৈয়ে কম বেছি পৰিমাণে এই তিনিটা কাৰ্য সম্পাদন কৰে। প্ৰতিখন নৈয়ে এই তিনিটা কাৰ্য কৰে, খনন কৰে। তোমালোকে জানাই বৰষুণ বেছি হ'লে কি হ'ব, নদীৰ প্ৰবাহটো গতিটো বেছি হয়, হয় নাই? গতি বেছি হ'লে খনন কৰিব, খনন কৰিলে বস্তু এঠাইৰ পৰা এঠাইত নিবই, আৰু য'ত গতিটো কমি যাব তাত কি হ'ব, জমা কৰিবই, হয়নে নহয়? খনন বা ক্ষয় কাৰ্য, খনন বা ক্ষয় কাৰ্য, নৈৰ পানীভাগ উচ্চভূমিৰ পৰা ক্ৰমে নামনিলৈ বৈ আহোঁতে অৱবাহিকাৰ উপৰিভাগত স্বাভাৱিকতে খনন কাৰ্য সাধিত হয়। এইটো কি কৈছে, যেতিয়া নৈৰ পানী, ধৰি লোৱা নৈৰ পানী, তোমালোকেতো এই ৱাটাৰফল চাবলৈ যোৱাই, হয়নে নহয়? কি দেখিছাই চাগে, ওপৰৰ পৰা নৈ এখন তললৈ নামি আহিছে, হয়নে নহয়? যেতিয়া নৈ এখন ওপৰৰ পৰা তললৈ নামি আহে তেতিয়া এই গেপটো কম থাকে, বুজি পাইছানে? কিন্তু ইয়াত খননটো বহুত বেছি কৰে, কাৰণ ইয়াৰ গতিটো বহুত বেছি থাকে, সেইকাৰণে ইয়াত খননটো বেছিকৈ কৰে। আকৌ যেতিয়া এই মাজৰখিনি অংশ গ'লে আহিলে মানে নৈ এটা এনেকৈ বহল হৈ গৈ থাকে, নৈটো বহল হৈ গৈ থাকে, আৰু যিমান তললৈ আহিব সিমান নৈ বহল হৈ থাকিব, আৰু যিমান বহল হ'ব খনন কাৰ্যটো কম হ'ব। এইখিনি মনত ৰাখিবা দেই তোমালোকে কথাখিনি। আচলতে বায়ুমণ্ডলত থকা জলীয় ভাৱ বৰষুণ আকাৰে ভূপৃষ্ঠত পৰিলে ক্ষয় কাৰ্য আৰম্ভ হয়। বৰষুণ হ'লে কি হয়, পানী, নদীৰ পানীবোৰ বেছি হৈ যায়, আৰু তেতিয়া কি হয়, ক্ষয় কাৰ্য, খনন কাৰ্যবোৰ বেছি হৈ যায়। বৰষুণৰ পানী যেতিয়া নৈ হৈ বৈ যায় তেতিয়া স্বাভাৱিকতে পানীৰ খনন শক্তি বাঢ়ে। অৱশ্যে নৈৰ খনন কাৰ্যত অৱবাহিকাটোৰ উপৰিভাগৰ গঠন, অন্তৰ্ভাগৰ শিলাস্তৰৰ কঠিনতা, উদ্ভিদৰ আৱৰণ, প্ৰবাহিত পানীৰ পৰিমাণ আদি অনেক কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। অৱবাহিকাটোৰ মানে এই বেচিনটো, যিটো অৱবাহিকা আছে, নদীটো য'ৰ পৰা বৈ গৈ আছে, এই অৱবাহিকাটোৰ উপৰিভাগৰ গঠনটো কেনেকুৱা হয়, মানে যদি মাটিৰ উপৰিভাগটো যদি টান হয় তেতিয়াহ'লে খনন কাৰ্যটো কম হ'ব, হয়নে নহয়? অভ্যন্তৰীণ ভাগ মানে ভিতৰৰ ভাগটো, শিল বালি বেছি থাকিলে শিলাস্তৰত কঠিন হয়, হয়নে নহয়? খনন কাৰ্য তেতিয়া বেছিকৈ কৰিব নোৱাৰিব। উদ্ভিদ, আমি যে উদ্ভিদ খনন কাৰ্য কমাবলৈ উদ্ভিদ ৰুব লাগে বুলি কয়, হয়নে নহয়? উদ্ভিদ ৰুলে কি হয়, উদ্ভিদৰ যিটো তলৰ শিপাহে মাটি ধৰি ৰাখিব পাৰে, সেয়েহে প্ৰবাহিত পানীৰ ওপৰত অনেক কাৰকৰ ওপৰত নিৰ্ভৰ। এইখিনিতে উল্লেখ যে নদী অৱবাহিকাৰ সকলো অংশত কম বেছি পৰিমাণে খনন কাৰ্য চলে যদিও প্ৰধানকৈ নদীৰ গতিপথতহে খনন কাৰ্য সুস্পষ্ট হৈ পৰে। নদীৰ অৱবাহিকাতে সকলো অংশতে, ওপৰৰ অংশ হওক, মাজৰ অংশ হওক বা তলৰ অংশ, কি হয়, খনন কাৰ্য হয়েই, কিন্তু গতিপথ কিমান, নদীৰ গতিপথ বুলিলে কি বুজিয়ে, গতিপথ বুলিলে কি বুজা জানানে,
উৎসৰ পৰা মোহনালৈকে। এতিয়া উৎস আৰু মোহনা, মোহনা কি বস্তু তোমালোকে বুজিব লাগিব। ধৰি লোৱা আমি ব্ৰহ্মপুত্ৰ বুলি ক'লে আমি ব্ৰহ্মপুত্ৰৰ উৎস ক'ত বুলি কওঁ? উৎসটো ক'ত আছে? তিব্বতত আছে, মানে য'ৰ পৰা ওলাই আহে। উৎস মানে কি হয়, নদী এটা, ধৰি লোৱা নদী এটা এনেকৈ ওলাই ক'ৰ পৰা ওলাই আহিছে, এই ক'ৰবাৰ পৰাতো ওলাই। ব্ৰহ্মপুত্ৰ এনেকৈ চেমায়ুনডাং গ্লেচিয়াৰৰ পৰা, হিমবাহৰ পৰা, চেমায়ুনডাং হিমবাহৰ পৰা এনেকৈ ওলাই আহি এনেকৈ আহি অসমত সোমায়, হয় নে নাই? অসমত সোমাই এনেকৈ বাংলাদেশত গৈ এনেকৈ এই বে অফ বেংগলৰ বংগোপসাগৰত কি হয়, পানীটো এৰি দিয়ে। এইখিনি হ'ল উৎস, হ'ল ইয়াৰ পৰা আহিছে নদীখন, ইয়াৰ পৰা ষ্টাৰ্ট হৈছে, বুজি পাইছে? এইখিনি উৎস হয়। আৰু ইয়াত কি হ'ল, সাগৰত মিলি গ'ল পানীখিনি, এইখিনি কি হয়, মোহনা হ'ল। ইয়াত শেষ হ'ল নদীখন, ইয়াৰ পৰা সাগৰত পানীখিনি মিলি গ'ল, এইটো কি হ'ল, মোহনা হ'ল। বুজি পাইছানে উৎস আৰু মোহনা? মই ধৰি লৈছোঁ তোমালোকে বুজি পাইছা বুলি। যদি বুজি নোপোৱা তেতিয়াহ'লে কমেণ্টত ক'বা, মই তোমালোকক ভালকৈ বুজাই দিম আকৌ। উৎসটো হ'ল য'ৰ পৰা ওলাই আহে, মোহনাটো হ'ল য'ত শেষ হয় নদীখন, তাকে মোহনা বুলি কয়। যি দীঘলীয়া পথেৰে নদীৰে গতি কৰে সেই পথটোক বুজায়। ৰিভাৰ চেনেল, নদীৰ গতিপথ বুলিলে কি বুজা? নদীয়ে এই উৎসৰ পৰা মোহনালৈকে, প্ৰথম যেনেকৈ উৎসৰ পৰা মোহনালৈকে, এইটো ধৰি চোৱা, ইয়াৰ পৰা ওলাই আহিছে কি নদী, ওলাই আহিছে ব্ৰহ্মপুত্ৰ, এনেকৈ ওলাই গৈ, এইটো উৎস হ'ল, এনেকৈ ওলাই গৈ এইখিনি আহি এনেকৈ গৈ বংগোপসাগৰত মিলি গৈছে, হয় নহয়? এইখিনি এই গতিপথটোক কি বুলি কোৱা হয়, নদীৰ কি বুলি কোৱা হয়, মই কি বুলি কৈছিলোঁ তোমালোকক মনত আছেনে? এইয়াই গতিপথ বুলি কোৱা হয়, নদীৰ গতিপথ, ৰিভাৰ চেনেল, বুজি পাইছানে? নদীৰ গতিপথৰ দৈৰ্ঘ্য আৰু প্ৰস্থ নদীভেদে স্বাভাৱিকতে বেলেগ বেলেগ, বেলেগ বেলেগ গতি, নদীৰ বেলেগ বেলেগ দৈৰ্ঘ্য আৰু প্ৰস্থ, হয় নে নহয়? দীঘল সমানে নহয়, সকলো নদী সমানে দীঘল নেকি? নহয়, হয় নে নহয়? ইতিমধ্যে কোৱা হৈছে যে নদীৰ খনন কাৰ্য বহুতো কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। কি কি কাৰকৰ ওপৰত খনন কাৰ্যটো নিৰ্ভৰ কৰে? ইতিমধ্যে আমি কথা পাতিছোৱেই যে ইয়াত কি কি কাৰক থাকিব পাৰে। গঠন, অন্তৰ্ভাগৰ শিলাস্তৰৰ কঠিনতা, উদ্ভিদৰ আৱৰণ, এইবোৰ কাৰকৰ আমি কথা পাতিছোৱেই, হয় নে নহয়? তাৰ ভিতৰত নদীৰ গতিপথৰ ভূতাত্ত্বিক গঠন, মানে জিঅলজিকেল, এই মাটিটোৰ গঠন ভূতাত্ত্বিক, আমাৰ নদী য'ত আছে সেই সেইখিনি ঠাইখিনি ওচৰ পাজৰৰ মাটিৰ গঠনটো কেনেকুৱা, টান, ঢিলা, মাটিটো কেনেকুৱা ধৰণৰ, সেইটো। আৰু পানীৰ খননৰ শক্তিয়ে প্ৰধান, পানী নদীৰে প্ৰবাহিত হওঁতে গতিপথত যি হেঁচা প্ৰয়োগ কৰে, নদী এটা বৈ আহিলে কি হয়, একদম হেঁচা প্ৰয়োগ কৰি আহে নে, একদম এটা শব্দ এটা হয় নে নহয়, তাৰ মানে হেঁচা প্ৰয়োগৰ ফলত সেই শব্দ এটা হয়, হয় নে নহয়? সেই হেঁচাই গতিপথত পানীৰ সংস্পৰ্শলৈ অহা শিল বালিৰ ওপৰত ক্ৰিয়া কৰে, ইয়াকে জলচলিত ক্ৰিয়া বোলে, হাইড্ৰলিক একশ্যন, মানে জলচলিত ক্ৰিয়া। জলাচলিত ক্ৰিয়া কাক বোলে বুলি ক'লে তোমালোকে কি লিখিবা? নদীৰ হেঁচাই গতিপথত পানীৰ স্পৰ্শলৈ অহা শিল বালিৰ ওপৰত ক্ৰিয়া কৰে, ইয়াকে জলাচলিত ক্ৰিয়া বোলে। এই ক্ৰিয়াৰ ফলত গতিপথত থকা শিল বালিবোৰ সহজে এৰি যায় আৰু এইবোৰে নদীৰ দ্বাৰা বাহিত হৈ যায়। আমি শিল বালি ক'ত পাওঁ, নদীত পাওঁ, হয় নে নহয়? এই শিল বালিবোৰ নদীত ক'ৰ পৰা আহে, ভাবি চাইছানে কেতিয়াবা? শিল বালিবোৰ নদীত ক'ৰ পৰানো আহিছে? এই শিল বালিবোৰ কি কৰিছে, নদীয়ে যেতিয়া ওপৰৰ পৰা আহি আছিলে তেতিয়া ভাঙি ভাঙি শিল বালি এইবোৰ লৈ আহিছে, নিজৰ লগতে লৈ লৈ বৈ বৈ গৈ থাকে। আৰু য'ত নদীৰ কি হয়, অকণমান সোঁতটো কমি যায়, গতিটো কমি যায়, তাত এই শিল বালিবোৰ জমি যায়, ৰখি যায়, হয় নে নহয়? উচ্চভূমিত থিয় ঢালেৰে বৈ আহি ভৈয়ামত প্ৰৱেশ কৰাৰ পিছত নদীখন খনন শক্তিৰ পৰিৱৰ্তন ঘটে, এইটো মই বাৰে বাৰে কৈয়ে আছোঁ, হয় নহয়? নদী এখন উচ্চভূমিৰ পৰা যেতিয়া আহে আৰু থিয় ঢালেৰে যেতিয়া আহে তেতিয়া কি হয়, নদীৰ খনন শক্তিটো বেছি থাকে, যেতিয়া সমতল ভৈয়ামত প্ৰৱেশ কৰে খনন শক্তিটো কমি যায়। উচ্চভূমি অঞ্চলৰ নদীৰ গতিবেগ প্ৰবল, গতিপথ ঠেক কিন্তু গভীৰ হোৱা দেখা যায়। মই অথনিয়ে কৈছোঁ, যেতিয়া উচ্চভূমিৰ পৰা আহে, ওপৰৰ পৰা আহে, তেতিয়া কি দেখিছা, এইখিনি ঠেক হয়, হয় নে নহয়? কিন্তু ইয়াৰ খননটো বেছি, গভীৰতা বেছি হয়, কাৰণ ইয়াত নদীৰ কি হয়, স্পীডটো বেছি হয়, বুজি পাইছানে? গতিবেগটো বেছি হয়। ভৈয়ামলৈ ক্ৰমে ঢাল কমি অহাৰ ফলত উচ্চভূমিৰ পৰা সোঁতে কঢ়িয়াই অনা গেটবোৰ ভৈয়ামত জমা হ'বলৈ ধৰে, ফলস্বৰূপে ভৈয়াম অঞ্চলত নদীৰ গভীৰতা ক্ৰমে হ্ৰাস পায়। গভীৰতা কমি আহিলে পানীভাগ বোৱাই নিয়াৰ
হাতীৰতে নদীয়ে দুয়োপাৰে শহাবলৈ ধৰে। পাৰ সহায় গতিপথ বহল কৰি পানীভাগ নৈ নামিবলৈ কঢ়িয়াই আনে। এইখিনি বুজি পাইছা চাগে, মই কৈছোৱে তোমালোকক ওপৰত কি হয়, নদীৰ গতিবেগ বেছি থাকে কাৰণে গতিপথত গতিপথটো যিটো আহা ৰাস্তাটো কি হয় ঠেক হয়, কিন্তু এইটো বহুত গভীৰ হয়। যেতিয়া ক্ৰমে ভৱায়ামলৈ আহি থাকে সেই ক্ৰমে ঢালবোৰ কি হয় বহল হৈ গৈ থাকে আৰু সেইকাৰণে ইয়াৰ নদীৰ সুতবোৰ কমি আহে, সেইকাৰণে ইয়াত গেটবোৰ জমা হ'বলৈ ধৰে আৰু সেই ফলস্বৰূপে ভৈয়াম অঞ্চলত নদীৰ গভীৰতাটো কমি যায়। গভীৰতা কমি আহিলে কি হয়, পানীভাগ বোৱাই নিয়াৰ খাতিৰতে নদীয়ে দুয়োপাৰে এনেকৈ পাৰ সহাবলৈ, ইয়াকে গৰা খহনীয়া বুলি কয় যে তোমালোকে শুনি থাকা নহয় নিউজত, গৰা খহনীয়া মানে এই পাৰবোৰ যে ভাঙি ভাঙি আহি থাকে তাকে গৰা খহনীয়া বুলি কোৱা হয়, বা খনন কাৰ্যক পাৰ খনন বুলি কোৱা হয়, ইয়াক পাৰ্শ্ব খনন বুলিও কোৱা হয়, ইংৰাজীত লেটাৰেল ইৰোজন বা বেংক ইৰোজন বুলি কোৱা হয়, গৰা খহনীয়া নদীৰ পাৰ্শ্ব খহনৰ পৰিণতি। বুজি পাইছা, গৰা খহনীয়া আমাৰ অসমত এটা ডাঙৰ সমস্যা হয় এতিয়া তোমালোকে জানা চাগে, হয়নে নহয়? ইয়াৰ পিছত আমি নদীয়ে আমি আকৃতি কি কি ধৰণৰ আকৃতি কৰিব পাৰে, আমি যে কৈছোঁ নদীয়ে বেলেগ বেলেগ ধৰণৰ আকৃতি কৰে, এই আকৃতিনো কি কি ধৰণৰ কৰিব পাৰে আমি ইয়াত চাম, নদীয়ে কি কি আকৃতি বনাব পাৰে, এই আকৃতিবোৰৰ কথা আমি ইয়াতে পঢ়িম। তোমালোকক ইয়াত নদীয়ে বনোৱা দুটা আকৃতিৰ কথা স্পষ্টকৈ কোৱা আছে দেই, এতিয়া ইয়াত মই কৈ দি আছোঁ তোমালোকক। সমতল অঞ্চলত মৃদু ঢালেদি বৈ আহোঁতে নদীৰ গতিপথ স্বাভাৱিকতে একাবেকা হয়। নদীৰ পাৰ খননে ইয়াৰ গতিবেগ একাবেকা কৰে। একাবেকা পথেৰে নদীয়ে কৰা এনে গতিক বক্ৰগতি বা সৰ্পিল গতি। সৰ্পিল গতিত কি হয় মই দেখুৱাই দিছোঁ চোৱা, যেতিয়া নদী এটা এনেকৈ ওপৰ দি আহি আছে ইয়াত কি হয়, ইয়াত বহুত গতিবেগটো বেছি হোৱা কাৰণে ইয়াত খনন কাৰ্যটো বেছি হয়, লাহে লাহে এনেকৈ আহি থাকোঁতে কি হয় বহল হৈ গৈ থাকে নদীৰ এই ঠাইখিনি বহল হৈ থাকে। এই বহল হোৱা ফলত কি হয় এনেকৈ সৰ্পিল বেকাতে বেকা বেকাকৈ নদীয়ে এনেকৈ একা বেকাকৈ এনেকৈ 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 আহে, হয়নে নহয়? এই সৰ্পিল গতিত যেতিয়া নদীবোৰ এনেকৈ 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 আহিবলৈ লয়, নদীবোৰ এনেকৈ ববলৈ, আমি যেতিয়া আঁকো নদীবোৰ এনেকৈ আঁকো, হয়নে নহয়? কাৰণ সমতলত নদীবোৰ এনেকৈ আহে, এই এনেকৈ একা বেকা হোৱাকৈ কি বুলি কোৱা হয়, সৰ্পিল গতি, সাপৰ নিচিনা। সৰ্পিল মানে কি হয়, সাপৰ নিচিনা, সৰ্পিল গতি বুলি কোৱা হৈছে দেই, বুজি পাইছানে? এইখিনি সৰ্পিল গতি বুলি কোৱা হয়। সমতলত কোনো কোনো অংশত নদীৰ গতিপথ অতি ভাঁজযুক্ত হয়, এই ভাঁজযুক্ত হোৱাকে সৰ্পিল গতি বুলি কোৱা হয়। এনে গতিপথে বাৰিষা কালত নদীৰ প্ৰবাহিত বৃহৎ পৰিমাণৰ পানী কঢ়িয়াব নোৱাৰা হয়, তেতিয়া নদীয়ে নিজৰ গতিপথত অতি ভাঁজ থকা অংশ এৰি পোনাই গতি কৰে। এনেদৰে এৰি যোৱা অংশ সাধাৰণতে ঘোঁৰাৰ সুৰা আকৃতি হয় আৰু পিছত পানী জমা হৈ বিল বা হ্ৰদৰ সৃষ্টি হয়। এনে হ্ৰদক অস্ত্ৰখোৰা হ্ৰদ বোলে বা হৰ্ষুলেক। এইটো চোৱা, মই বুজাই দিছোঁ, যেতিয়া নদীয়ে এনেকৈ খনন কৰি আহি থাকে এনেকৈ আহি থাকে, পানী কম আছে হয় নহয়, আৰু যেতিয়া কেতিয়াবা বহুত ডাঙৰ বৰষুণ হ'ল, ইয়াত পানী ভৰ্তি হ'ল, তেতিয়া ভৰ্তি হ'লে এনেকৈ এনেকৈ আহিব নোৱাৰে, নদীয়ে কি কৰে এনেকৈ চিধা ৰাস্তাটো লৈ লয়, বুজি পাইছা? এনেকৈ চিধা ৰাস্তাত আহিবলৈ লয় নদীয়ে, তেতিয়া কি হ'ল, এই অংশখিনি এৰি থৈ যায়, এইখিনি অংশ এনেকৈ বেকাকৈ থাকি যায়, এনেকৈ এনেকৈ এই অংশখিনি থাকি যায়। থাকি গ'লে কি হয়, এই অংশটোকে কি বুলি কোৱা হৈছে, এই হৰ্ষুলেক বা অস্ত্ৰখোৰা। এইটো দেখিছানে, নদীয়ে প্ৰথমতে এনেকৈ বৈ বৈ গৈ আছিল দেই, যেতিয়া পানী বেছি হ'ল নদীয়ে চিধা ৰাস্তা লৈ ল'লে, এইফালেদি গুচি গ'ল, এই অংশখিনি থাকি গ'ল। এই থাকি যোৱাৰ কাৰণে ইয়াক কি, এইটো কেনেকুৱা আকাৰৰ হ'ল, ইয়াৰ আকৃতিটো হ'ল অস্ত্ৰখোৰা আকৃতি, সেইকাৰণে এইটোক কি বুলি কোৱা হৈছে, অস্ত্ৰখোৰা হ্ৰদ বুলি কোৱা হৈছে। পৃথিৱীৰ প্ৰায়বোৰ ডাঙৰ নদীৰ উপত্যকাত বহুতো এনে হ্ৰদ থাকে। অসমৰ ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীয়েও নিজৰ উপত্যকাত এনে বহুতো হ্ৰদ বা বিলৰ সৃষ্টি কৰিছে। এই হ্ৰদ বা বিলবোৰে বাৰিষা যথেষ্ট পানী ধৰি ৰাখি বানপানীৰ প্ৰাবল্য কমাই ৰখাত কিছু পৰিমাণে হ'লেও সহায় কৰে। এইখিনি চাগে বুজি পাইছা। এতিয়া আমি কি বুজি পাইছোঁ, ইয়াত নদীয়ে যেতিয়া খনন কাৰ্যত কি কি আকৃতি পালোঁ, আমি খনন কাৰ্যত বিশেষকৈ আমি দুটা আকৃতি মনত ৰাখিবা, খনন কাৰ্য মনত ৰাখিবা, খনন কাৰ্যত কি কি আকৃতি, এইটো সৰ্পিল গতি আৰু অস্বখুৰা হ্ৰদ, এই দুটা খনন কাৰ্যত বনাই নদীয়ে বনোৱা খনন কাৰ্যত দুটা আকৃতিৰ নাম লিখা বুলি ক'লে এই দুটা লিখিব লাগিব, মনত থাকিবনে তোমালোকৰ?
তাৰ পিছত আমি নদীৰ পৰিবহন আৰু অৱক্ষেপণ আমি পিছত পঢ়িম দেই। কিবা বুজি নাপালে তোমালোকে কমেণ্টত মেছেজ লিখি দিবা।